গদতি কপিল এক বিধ্ব মাত পুন নিগুৰ্ণ মে তিৰ্থে ব্ৰতে নকহৰিয়া মন সুধি হবিশ্বাস খেলুৱৈ বনেহ তিন নিষ্কামে মুহূৰ্ত যায় নিমহ মন এবাৰ নাৰদেৱ ভগৱন্ত কৃষ্ণক লগ পাই ক'লে যে প্ৰভু ইমান দিনে মই গোটেই পৃথিৱীত স্বৰ্গ মত পাতল তিনিটৈলকতে তোমাৰ নাম গাই ঘূৰি ফুৰিছোঁ কিন্তু আজিলৈকে মই তোমাৰ নামৰ মহিমা অলপো মই বুজি পোৱা নাই উপলব্ধি কৰিব পৰা নাই গতিকে আজি তুমি মোক তোমাৰ নামৰ মহিমাৰ বিষয়ে ক'ব লাগিব তেতিয়া ভগৱন্তক কৃষ্ণদেৱে হাঁহি মাৰি ক'লে হে নাৰদ তুমি মোক সুধিবলৈ আৰু বেলেগ প্ৰশ্ন নাপালা মই নজনাটোহে সুধিবলৈ পালা নাৰদটো চক খাই গ'ল প্ৰভু কি আচৰিত কথা কৈছা তোমাৰ নামৰ মহিমা তুমি নাজানা কোনে জানিব তেতিয়া কৃষ্ণদেৱে ক'লে সঁচাকৈয়ে নাৰদ মোৰ নামৰ মহিমা মই একেবাৰেই নাজানো মোৰ নামৰ মহিমা কেৱল মোৰ ভকতেহে উপলব্ধি কৰিব পাৰে এই কথাটো গীতাশাস্ত্ৰটো প্ৰভু ভগৱন্ত কৃষ্ণদেৱে অৰ্জুনক কৈছিলে হে সখী তোমাক মই এতিয়া পৰম তত্ত্বৰ অৰ্থ এটা কওঁ শুনা অ মাধৱে বুলন্ত অৰ্জুনত অ শুনাইটো পৰমাৰ্থ তত্ব বোলে কি ভকতে সে মূৰা মহীমা জানে নিষে অ তত্ব ৰূপে সখী জানি মোক তৰিয়া দূৰ্ঘৰ দুখ সুক অন্তকালে গয়ায় মাত হুৱে প্ৰকত তেখে মোৰো মহিমা জানে নেখিষ আকৌ কোন ভকতে জানে যিজন ভকতৰ ওপৰত প্ৰভু ভগৱন্ত কৃষ্ণৰ কৃপা হয় আচৰিত কথা নহয়নে বাৰু বাৰু অ কৃষ্ণদেৱে ক'লে মই মোৰ নামৰ মহিমা নাজানো সেইজন কৃষ্ণদেৱাকো কৃপা কৰিলে নামৰ মহিমা উপলব্ধি কৰিব পাৰে এতিয়া ভগৱন্ত কৃষ্ণদেৱে কাক কেনেদৰে কৃপা কৰে বোলে পোনপটীয়াকে কৃপা কৰেনে বোলে নকৰে কেনেদৰে অ ভকতসকলে যে কৌৰভয়া শীৰ্বাদে মিলয় কৃষ্ণদেৱহৰ প্ৰসাদ যাক বোলে আশীৰ্বাদ কৰিব সেইজনে ভগৱন্ত কৃষ্ণই কৃপা কৰে সেই আশীৰ্বাদ বিচাৰিহে আপোনালোকে অন্তৰে অন্তৰে আশীৰ্বাদ কৰক যাতে আমি আজি আপোনাৰ খবৰ মনৰ সংশয় দূৰ হোৱাকৈ আলোচনা কৰিব পাৰো আৰু আজি পাঠভাগী আপোনাৰ খবৰ আজ্ঞা অনুসৰি তৃতীয় স্কন্ধ ভাগৱতৰ কপিল চৰিতৰ যি ভক্তি যুগ অৰ্থাৎ কপিল প্ৰভুৱে মাতৃ দেৱহীক যি ভক্তি যুগ কৈছিলে সেই অধ্যায়টো আমি আজি আলোচনা কৰিম এতিয়া কপিল প্ৰভুৱে মাতৃ দেৱহীক কৈছে হে মাতৃ ইয়াৰ আগৰ অধ্যায়টোৰ কথা মই কৈ গৈছো যে ভক্তি প্ৰকৃততে এবিধেই কিন্তু মানুহৰ ফল সংকল্প অনুসৰি ভক্তি বহুবিধত বিভক্ত হৈছে এইবুলি একাশীবিধ সগুণ ভক্তিৰ বিষয়ে কলে কোৱাৰ পিছত এতিয়া নিৰ্গুণ ভক্তিৰ বিষয়ে কৈছে অ বদতি কপিলহৰী সোণা সতি একবিধ মাত্ৰনো নিৰ্গুণ ভকতী ভক্তি এবিধি সেই ভক্তিবিধ কি বোলে নিৰ্গুণ ভক্তি নিৰ্গুণ ভক্তিনো কি আপুনি যদি প্ৰশ্ন কৰে তাৰ উত্তৰ মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে নামঘোষাত দিছে এজনক ঘোষাই সিদ্ধান্ত দি দিলে বোলে নিৰ্গুণ ভক্তি কি অ তযগুণ নাম হৰি কেৱলে নিৰ্গুণ মাত্ৰ আৱৰ সমষ্টে গুণময় এটে কজানি আহৰি তোমাৰ নামক মাত্ৰ কৰিলো সোষাৰ কৃপাময় হে প্ৰভু তোমাৰ গুণ নামেই হ'ল নিৰ্গুণ গুণ এই তোমাৰ গুণ নামৰ বাহিৰে যিমান ধৰ্ম কৰ্ম আছে সকলো গুণময় এই কথাটো জানি মই তোমাৰ নামকেই সাৰ হিচাপে গ্ৰহণ কৰিলো অৰ্থাৎ গুৰুজনাই আমাক গীতা ভাগৱতৰ সাৰ সংগ্ৰহ কৰি যি এক অসৰণ হৰিনাম ধৰ্ম দি থৈ গৈছে ই হল নিৰ্গুণ ভক্তি বাকীবিলাক গুণময় সেইকাৰণে কপিল প্ৰভুৱে মাকক কৈছে এই নিৰ্গুণ ভক্তি লবলৈ হলে গ্ৰহণ কৰিবলৈ হলে তুমি কি কৰিব লাগিব জ্ঞানে কৰ্মে তীৰ্থে ব্ৰতে নকৌ মন সুদৃঢ় বিশ্বাসে লৈও মুহূত জ্ঞান কৰ্ম তীৰ্থব্ৰত এইবিলাকত মন নকৰিয়েই তুমি সুদৃঢ় বিশ্বাসে মোৰ ওচৰণ শৰণ ল'ব লাগিলে জ্ঞান মানে জ্ঞান মাৰ্গৰ কথা কৈছে যিটো মাৰ্গত অষ্টাংগ যুগ আছে যম নিয়ম আসন প্ৰাণায়াম ধ্যান ধাৰণা প্ৰত্যাহাৰ আৰু সমাধি এইটোত মন কৰিবলৈ কিয় বাধা দিলে যে এই অষ্টাংগ যুগৰ যোগেদিও মানুহে কেতিয়াও চঞ্চল মনটো স্থিৰ কৰিব নোৱাৰে প্ৰমাণ দিলে অ বিশ্বামিত পৰাশৰ আদিমো নিঃ গণ জলবায়ু পত্ৰ মাত্ৰ কৰ অন্তভোজন অ কামিনীগ নৰ মুখ পদ্ম সুললিত দেখি তাৰা সবু ভৈলা কামে বিমোহিত চোৱা বিশ্বমিত পৰাশৰ প্ৰভৃতি মহামহা ঋষিমুনিসকলে এই জ্ঞানমাৰ্গৰ যোগেদি কেৱল বায়ুপানী খাই খাই সমাধি ধৰিও তেওঁলোকে মন স্থিৰ কৰিব নোৱাৰিলে কামিনিক মানে স্বৰ্গৰ অপেচৰা ৰূপ যৌৱনত তেওঁলোক মোহিত হ'ল তেনেস্থলত আমি কি খাইছো বাৰু বায়ু পানী খাই খাই জীয়াই থাকিব পাৰিমনে বাৰু সদায় ভেজাল খাদ্যই খাই আছো যি কোনোবাই কয় মই কাৰো হাতে নাখাওঁ ভজন ললো মই নিজ হাতেৰে বনাই খাওঁ হলেওতো সেইটো সাৰ আছে তাত ভেজাল হয় নহয় আমি যিটো মিঠাতেল খাওঁ মিঠাতেল লৈ ভেজালে কৰ্ম মাৰ্গৰ কথা কৈছে প্ৰমাণ কৰি থৈ গ'ল সৌনগাদি ঋষিসকলে সোঁতক যেতিয়া ভাগৱত পঢ়িবৰ কাৰণে আমন্ত্ৰণ কৰি আনিছিলে নৈমিষাৰণ্যলৈ সৌনগাদি ঋষিসকলে কি বুলি কৈছিলে হে মহামানী সোত পুত কলি যুগ বুলি জানি কলিৰ কবলৰ পৰা মুক্ত হবৰ কাৰণে সহস্ৰ বছৰ জাক যজ্ঞ পূজা পাতল কৰিলো ইমানেই যজ্ঞ কৰিলো যজ্ঞ ধোঁৱা লাগি লাগি দাড়ি চুলিটো বাদেইহি গাটোয়ে ধোঁৱা বৰণীয়া হৈ গল এতিয়া আপোনালোকে ভাওনা চাই আজি ভাওনা চাব নহয় ৰাতি ভাওনা চা এতিয়া ভাওনা চাই পাইছে নহয় এই ভাওনা যে ঋষিমুনিবিলাক ওলাই ঋষিমুনিবিলাকে দাড়ি চুলি ৰঙা লগাই নে বাৰু কোলা লগাই ৰঙা লগাই ক'লা কেলে নলগায় আপুনি কব নেকি যে আগতে চেম্পু টেম্পু নাই নহয় সেইকাৰণে ৰঙা ন ইমানেই যজ্ঞ কৰিব লগা হয় যজ্ঞ ধোৱা লাগোতে লাগোতে দাৰি চুলিবিলাক ৰঙা পৰি গুচি যায় তথাপি আমি মানসিক শান্তি নাপালো আমাৰ মন স্থিৰ নহল সৌ ন কব দতে সৌনা সো তামানি পৰম পাত কি কলি পাৰিলেহে নাজানি আৰম্ভিলো যজ্ঞ ইয়াসী সহস্ৰ বছৰৰ হুম ধুম্ৰে ধুম্ৰ বৰ্ণ ভৈলসকলে বৰ যিটো কৰ্ম কৰোৱাটো নাহিকে বিশ্বাস আপোনাৰ আয়ুক কৰিলো ব্যৰ্থ নাশ কৃষ্ণতেৱৰ প্ৰিয়াই আমি কৰো কৰ্ম যত তাতো নানা বিঘ্নি আছে জানিহিলো মনত অজাগ যোগ যজ্ঞ কৰি দুখ পাৰিলো মাত্ৰ আৱে কহিও ক মহা ভাগৱত গতিকে তেওঁলোকে প্ৰমাণ কৰি দিলে আমাৰ কাৰণে যে এই ধৰ্ম কৰ্মবিলাক কৰি চোৱাচোন আমি ইমান নীতি নিয়মত থাকি কৰিছিলো শুদ্ধ মন্ত্ৰ উচ্চাৰণ কৰিছিলো খাটি ঘিউ ব্যৱহাৰ কৰিছিলো তথাপি আমি মানসিক শান্তি নেপালো গতিকে সেই মহামানীয়ে সোধ এইবিলাকৰ প্ৰতি আমাৰ বিশ্বাসটো একেবাৰে হেৰাই গল অ কৰ্মতাৰ ভাগ বিশ্বাস বিঘিনী আতয় শেষ হুম ধুমৰে ধুম ৰ ভৈলন্ত শৰীৰ পাইলো মাত্ৰ মহাক গতিকে তেওঁলোকে প্ৰমাণ কৰি দিলে সেইকাৰণে কপিল প্ৰভুৱে মাকক কলে জ্ঞান কৰ্ম সকলো বাদ দিয়া তাৰপিছত তীৰ্থৰ কথা কলে তীৰ্থটো মন নকৰিবা এতিয়া তীৰ্থৰ কথা কিয় কলে যেতিয়ালৈকে ভগৱন্ত কৃষ্ণ ধৰাধমত আছিল ভগৱন্তৰ চৰণ স্পৰ্শ পাই তীৰ্থও পবিত্ৰ আছিল এটা সময়ত যেতিয়া ভগৱন্ত বৈকুণ্ঠলৈ গুচি গ'ল দেৱতাৰ শক্তি তীৰ্থৰ শক্তি জ্ঞান কৰ্ম সমস্ত তেওঁৰ লগত লৈ গুচি গল সকলো কত দি থৈ গুচি গল বোলে ভকত সেইকাৰণে গুৰুজনাই কলে অ দেৱটো তীৰ্থটো কৰি ভকতে শে বৰ ভকতক ভজিলে গোচয় কৰ্ম জৰ প্ৰমাণ কৰিলে কোনে ভগীৰ ভগীৰথৰ পূৰ্বপুৰুষসকল যেতিয়া সাপাগ্ৰস্ত হৈ শিল হৈ আছিলে তাৰ পৰা পৰিত্ৰাণ পোৱাৰ উপায় মাত্ৰ এটাই আছিলে যদি কোনোবাই গংগাক মৰ্তলৈ নমাই আনি তেওঁলোকক স্পৰ্শ কৰাব পাৰে তেতিয়া তেওঁলোক সাপৰ পৰা মুক্ত হ'ব হ'ব কিয়নো গংগাৰ পৰশ পোৱাৰ লগে লগে পাপবিলাক বিনাশ হৈ যাব এই কথাটো ভাবি বহুদিন ধৰি ভগীৰ গংগাক স্তুতি প্ৰাৰ্থনা কৰি আছিলে একালত গংগা দেৱী সদয় হ'ল আবিৰ্ভাৱ হৈ ভগীৰথক ক'লে বোপা ভগীৰ স্তুতি প্ৰাৰ্থনাত মই সন্তুষ্ট হৈছো গতিকে তোমাক কি বৰ লাগে কোৱা কোৱা এতিয়া ভগীৰথে কলে হে মাতৃ মোৰ প্ৰতি যদি তুমি সদয় হৈছা তেন্তে তুমি মত্যলৈ নামি আহিব লাগিব মোৰ পূৰ্বপুৰুষসকলক স্পৰ্শ কৰি তেওঁলোকক পাপৰ পৰা উদ্ধাৰ কৰিব লাগে তেতিয়া গংগা দেৱীয়ে ক'লে ঠিক আছে তোমাৰ কথামতে মই মত্যলৈ নামি গৈ তোমাৰ পূৰ্বপুৰুষসকলক স্পৰ্শ কৰি তেওঁলোকক পাপৰ পৰা উদ্ধাৰ কৰিব তেওঁলোক শুদ্ধ হ'ব তেওঁলোকৰ পাপবিলাক আহি মোৰ গাত জমা হ'ব মই পিছত কেনেদৰে শুদ্ধম তাৰ উপায়টো যদি তুমি দিব পাৰা তেন্তে মোৰ আপত্তি নাই অ গংগা দেৱী বুলি লন্ত অ শুনা বাপু ভগীৰ হৰি বোষ বাৰু পায় পয় মই কেনমতে শুদ্ধি হৈবোৰ নাজানো বুদ্ধি কৈ অ' বাপু ইহাৰণীৰ্ণয় তেতিয়া ভগীৰথে ক'লে সেই মাটি তুমি অকণো ভয় নকৰিবা অ শুনি ভগীৰথে পাছে বুলিলা গংগাৰ গে শুনামা অৱ বচনয়া আমাৰ নকৰিবা তুমি দৰ তজু পাপ নিৰন্তৰ সাধুসবে কৰিব সংহা কোনো বহন নকৰিবা তুমি যেতিয়া একান্ত ভকতৰ পৰশ পাবা ভকতৰ স্পৰ্শ পোৱাৰ লগে লগে তুমি শুদ্ধ হৈ গুচি যাবা সেইকাৰণে কৈছে গংগাই আদি কৰি যত তীৰ্থ নিৰন্তৰ কেৱলে হৰন্ত মাত্ৰ পাপ শৰীৰৰ গংগাকে আদি কৰি যিমানবিলাক তীৰ্থ আছে অকল শৰীৰৰ মলিটোহে দূৰ কৰিব পাৰিব কিন্তু এই ৰাম সাধু সংগে বাহিৰে ভিতৰে শুদ্ধি কৰে হেনো সাধু সংগ এৰি বেক কোণ নৰে ঐ ভকত সংগলৈ আহিলে বোলে বাহিৰটো শুদ্ধ অন্তৰখনো শুদ্ধ ইয়ালৈ কোনোবাই গান ধোৱাকৈ আহিছে জানো আজি কোনোবাই নামঘৰলৈ বুলি একেবাৰে চেম্পু টেম্পু কৰিহে আহিছে আইসকলে ঘৰতে বাহিৰতো শুদ্ধ হৈ আহিলেই আৰু যি মুহূৰ্ততে আপুনি মনেৰে ভাবিলে ভাগৱতলৈ যাম বুলি সেই মুহূৰ্তৰ পৰা আপোনাৰ অন্তৰখনো শুদ্ধ হৈ গুচি গল আকৌ ইয়াৰ বিজ্ঞানসন্মত কাৰণ দিছে মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে ৰত্নৱলীত লিখিছে ঐ চুতৰ সন্ত কথা যি স্থানে আচ গংগা গয়া বাৰাণসী তহি তে থাক যমুনা নৰ্মৰি তীৰ্থ যত সৰস্বতী আদি কৰি বসন্ত সমস্ত যতেই বোলে কৃষ্ণৰ কথা আছে তাতেই গংগাকে প্ৰমুখ্য কৰি যিমানবিলাক তীৰ্থ আছে বৈ থাকে বুলি কৈছিল আৰু গংগাতকে যে ভকত শ্ৰেষ্ঠ তাৰ বিজ্ঞানসন্মত কাৰণটোও দি দিলে আমাক কি বুলি দিলে হৰিপদ হন্তে গংগা ভৈলা আয়ুতপতি ভৈলা এৰা এৰি সিটো চৰণ হি তি প্ৰভু ভগৱন্তৰ চৰণৰ পৰা গংগা উৎপত্তি হ'ল কিন্তু লগে লগে এৰা এৰি হৈ গুচি গ'ল ভগৱন্তৰ চৰণ দুখানি গংগাত লাগি থকা নাই কিন্তু এই ৰাম সন্তৰহি আত হৰি সদ বৰ্তন্ত এতেকে গংগাতকৰি গৰিষ্ঠ কিন্তু ভকতৰ হৃদয়ত ভগৱন্ত বোলে সদায় প্ৰৱৰ্তি আছে সেইকাৰণেহে গংগাতকে ভকত শ্ৰেষ্ঠ গতিকে কপিল প্ৰভুৱে কলে তুমি এইবোৰ বাদ দিয়া ব্ৰতৰ কথা কলে ঈশ্বৰক প্ৰাপ্তিৰ কাৰণে একো ব্ৰত বা সাধনাৰ প্ৰয়োজন নাই মাত্ৰ ভকতিৰ অৰ্থান নলগে সাধন সুখে কৰা হৰি গুণ শ্ৰৱণ কীৰ্তন গতিকে এইবিলাকত মন নকৰি তুমি কি কৰা সুদৃঢ় বিশ্বাসে তুমি মোৰ চৰণত শৰণ লোৱা এতিয়া আমি শৰণটো লৈছো সকলোৱে কিন্তু শৰণটো ললেই নহব সুদৃঢ় বিশ্বাসে লব লাগিব বিশ্বাস আৰু সুদৃঢ় বিশ্বাস সুদৃঢ় বিশ্বাসটো এনেকুৱা চাব এটা পুখুৰীত এডাল সাপ আৰু এটা মাছৰ সখী আছিলে চেঙা মাছৰ চেঙা মাছটো জানে নহয় গাঁতত যে থাকে সাপৰ মানে কি হয় সাপ অহংকাৰী নহয় জানো ক্ৰুদ্ধ খঙাল জাতি মাছক লগ পালে সদায় কৰে হে ৰা সখী তোমাৰ লগত মই কি সখীটো পাতিলো কেলে সি বোলে তোমাক দেখিলে আঁতৰৰ পৰা খেদা মাৰিহে ধৰিবলৈ মোক দেখিলে আকৌ মানুহ আঁতৰতহে পলে কেলে পলাই যে মোৰ গাত ইমানেই বিষ আছে মই কামুৰিলে মানুহ এক মুহূৰ্তো জীয়াই থাকিব নোৱাৰে তোমাৰতো একোৱেই নাই সদায় যেতিয়া একেটা কথাকে কবলৈ লাগিলে এদিন মানে চেঙা মাছৰ খং উঠিলে খং উঠি সাপক উভতি ধৰিলে হে ৰাখকি তোমাৰ বৰ ফুটনিহে বিষকণ আছে বুলি আজিলৈকেতো মোৰ কথা নাজানা বোলে তোমাৰনো কিটো আছে যি বোলে তুমি কামুৰিলেও যদি মানুহ বাচি থাকে মই কামুৰিলে কিন্তু মানুহ এক মুহূৰ্তো জীয়াই থাকিব নোৱাৰে সাপত থটমত খালে নহয় নহয় মাছৰ গাঁতনো কিহৰ বিষটো আছে উঠিলে খং মিছা কথা কৈছা বোলে নাই কোৱা কোৱা প্ৰমাণ দিব পাৰিবা বোলে পাৰিম ঠিক আছে হ'ব হ'ব কেইদিনমানৰ পিছত সেই পুখুৰীটোলৈ মানুহ এটাই এই মাছৰ গাঁতত কেঁকোৰা গাঁতত হাত ভৰাই ভৰাই আহি আছে সাপে কলে বৰ ফুটনি মাৰিছিলা মোতকৈ বিষ বেছি বুলি ব'ল আমি একেটা গাঁতত সোমাই থাকি মানুহটোৱে যেতিয়া গাঁতত হাত ভৰাই দিব প্ৰথম খুঁতটো ময়ে মাৰিম খোত মৰাৰ পিছত তুমি মানুহটো চাবা ওলাই পেলাই সি মৰিবলৈ চটফটাই আছে চেঙা মাছে কলে হ'ব হ'ব সেইমতে সাপে দিলে খোত মাৰি মাৰি খোত মৰাৰ পৰা লগে লগে মাছটো মানুহটো মুখৰ আগলৈ ওলাই চালে তাৰ মানুহটোৰ চকুতো পেলাই মাছটো তাৰ মানুহটোৱে মনে মনে ভাবিলে অ মোক মাছেহে কামুৰিছে ভয় নকৰিলে গুৰুত্ব নিদিলে মাছে কামুৰিছে বুলি তাৰ সাপটো আচৰিত হৈ গৈছে আগতে মই কামুৰিলেই মানুহ ধৰ ফুৱনি লাগে আজি কি হল চেঙা মাছে গলে মই নিজ চকুৰে দেখিছো মানুহটোৱে কেৰেপেৰি নকৰিলে এইবাৰ মই কামোৰটো মাৰিম কামোৰ মৰাৰ পিছত তুমি ওলাই চাবা দেখিবা সি চব ফটাই আছা সেইবাৰ কাঠৰ হাত ভৰাই দিলে চেঙামাছে দিলে জোৰত কামোৰ মাৰি কামোৰ মৰাৰ পিছত সাপটো মানুহটো মুখাকলৈ ওলাই চালে মানুহটো চকুটো কৰিলে সাপটোৰ ওপৰত ধিৰে সাপে খটিলে বুলি ধৰ ধৰ মৰামাৰ লাগিলে এইটোকে কৈছে সুদৃঢ় বিশ্বাস বুজি পালে নাই কথাটো এই এই বিশ্বাসটো যদি আমি নামত লওঁ গুৰুদেউৰ নাম ভকতক যদি সুদৃঢ় বিশ্বাস কৰোঁ তেতিয়াহে শৰণৰ মহাফলটো পাওঁ শৰণৰ মহাফলটো আমি পিছত আলোচনা কৰিম বোলে শৰণ ললো বোলে হল এতিয়া আমাৰ শৰণটো কলৈ গ'লগৈ ই বোলে শহু শাহুৱে নাখাই নহয় সেইকাৰণে শৰণটো লৈ আহিলো তাৰমানে সেইটো কাৰণে শৰণ নহয় নহয় শৰণটো হ'ল আশ্ৰয় ল'ৰা ছোৱালী যেনেকে যেনেদৰে পঢ়িবৰ কাৰণে স্কুলত নাম ভৰ্তি কৰি দিলে এডমিশ্যন দি দিলে বোলে স্কুলত নাম লগালি নে বোলে লগালো এডমিশ্যন ল'লোঁ কিতাপ আনিলোঁ আনিলোঁ বোলে টোপোলা বান্ধি থৈ দিছোঁ পোৱা গুলি সেৱা কৰি থাকোঁ পাছ কৰিব পাৰিবনে বাৰু বাৰু সেইটো আমাৰ সেইটোৱেই হৈছে খৰণটো ললোঁ তাৰমানে আধ্যাত্মিক জ্ঞান লাভ কৰিবৰ কাৰণে ভকতৰ সংগত আমি এডমিশ্যনটো ললোঁ বুজি পাইছেনে কিন্তু নপঢ়ো নহব সেইকাৰণে কৈছে সুদৃঢ় বিশ্বাসে শৰণ লৈ তুমি কি কৰিব লাগিব অ মূৰ গুণগণক শ্ৰৱণে তীক্ষণ নিষ্কামে মুহূৰ্ত অজাই নিমজয় সদায় ভকতৰ সংগলৈ গৈ মোৰ গুণ যশলা চৰিত্ৰবিলাক শ্ৰৱণ কৰিব লাগিব মানে শুনিব লাগিব শুনোতে শুনোতে কি হ'ব সকাম ভাৱৰ পৰা মনটো নিষ্কাম ভাৱত মজি যাব যে আমাৰ মানুহৰ মনটো হ'ল সকামী কিবা এটা বিচাৰিহে ঈশ্বৰক শৰাইখন আগবঢ়া নাম সাৰ পাতো হয়নে বাৰু এতিয়া ভাদমহীয়া আই সকলে নাম লয় নলয় নামঘাই দিয়ে শৰাই দিয়ে নহয় শৰাই দিয়ে নিদিয়ে এতিয়া শৰাই দিয়া এগৰাকীক সুধিবচোন তুমি যে শৰাই এখন আগবঢ়ালা কিবা আছিলে নেকি বাৰু এই কি কবা সেই ডাঙৰটো লোৱাই টেট পৰীক্ষা দিছে নহয় তাকে শৰাই ভাগ দিছ প্ৰভু কৃপা কৰি তাৰমানে সকামী সেইটো ঈশ্বৰক বিচৰাটো হ'ল সকাম নিবিচৰাটো হ'ল নিষ্কাম সেইকাৰণে ভাগৱত ধৰ্ম বিপৰীত ধৰ্ম বুলি কৈছে বাকীবিলাক শাস্ত্ৰই বাকীবিলাক ধৰ্ম কৰ্মত কি কৰে বোলে ধনং দেহি বিদ্যাং দেহি সুখ দেহি প্ৰভু মোক দিয়ে থাকা কিন্তু ভাগৱত ধৰ্মই কি ক'লে যে প্ৰভু মোক একো নালাগে মাত্ৰ এটা বস্তু দিবা শিৱই ভগৱন্ত কৃষ্ণক স্তুতি কৰি কি বিচাৰিছিলে হে প্ৰভু সাংসাৰিক সুখ ভোগ ধন টকা পইচা মাতি বাৰি মোক একো নালাগে অনমা গোহ নলাগে মুকতি তোমাৰ চৰণে মাত্ৰ থাকো ভকতি সজ্জনৰ সংগ নুগুচু কৰ্বক্ষণেহে ক প্ৰসাদ মাগু তোমাৰ চৰণে কেৱল তোমাৰ চৰণত ভক্তি দিয়া মোক কেৱল ভকতৰ সংগ দিয়া কুন্তীয়াই ভগৱন্তক কৃষ্ণৰ পৰা কি বৰ ললে কৃষ্ণই যেতিয়া বৰ দিবলৈ ইচ্ছা কৰিলে কুন্তীয়ে কলে এই বুঢ়া বয়সত মোৰ বৰৰ কি প্ৰয়োজন আছে তোমাৰ যদি একান্ত ইচ্ছা মোক বৰ দিবলৈ ঢেৰ বৰ নালাগে মোক মাত্ৰ মোক দুটা বৰ দিয়া যে প্ৰথমটো বৰ এই সংসাৰত যিমান বিলাক বিপদ বিঘিনি আছে দুখ আছে মোৰ মূৰৰ ওপৰতে জাপি থৈ যোৱা অ সেইহি সেহি আপদয়া মাৰ ভিমত তোমাক দেখিব পাওঁ যিটো আপদত কাৰণ বিপদ বিঘিনি আহিলে তোমালৈ মনত পৰিব ভালৰ দিনত মনত পৰিব জানো যাৰ দেহত কোনো চুগাৰ প্ৰেছাৰকে আদি কৰি যাৰ পাতিৰ অভাৱ নাই আহিয়ে ঘৰখনত একো অপায় অমংগল নাই সেইজনৰ ভাগৱতলৈ মাতিবচোন মোক সময় নাই দেই কৰ্মই ধৰ্ম আমি এইটোহে জানো কিবা এটা আগবঢ়াইছো বাৰু যেতিয়া চুগাৰ প্ৰেছাৰে পালে বেমাৰ হ'ল ডাক্তৰৰ ওচৰত ভাল নহ'ল তেতিয়াহে লাহে লাহেকে আহিব ভকতৰ খঙলে ৰাখে হৰি মাৰে কোনে হে বাৰু এতিয়া আইসকল আপোনালোক ভাগৱতৰ পৰা ঘৰলৈ ঘূৰি নাযাব জানো আজি লগা ঘৰলৈ গৈ আছে বাটতে কৃষ্ণ আৱিৰ্ভাৱ হৈ যদি সোধে যে আইসকলে মোক ভক্তি কৰি আহিলে বৰ ভাল পালো কি বৰ লাগে কোৱা এতিয়া আইসকলে কি বৰ লব বাৰু কোনোবাই বহি থকা এগৰাকীয়ে কব পাৰিব নে বাৰু মই দুখ বিচাৰিম বুলি কেতিয়াও নিবিচাৰে আমাৰ আইসকলে কি বিচাৰিব বিচাৰিলে হৈ গ'ল আৰু ভগৱন্ত কৃষ্ণে তথা বুলি কৈ উভতি যাবলৈ ধৰক আকৌ ক প্ৰভু ৰ'বাচোন ৰ'বা আকৌ কি হ'ল বোলে নাতিপোৱালিটোৰ কথা কবলৈ থাকৰিলে তাৰমানে লাগেহে আৰু আমাৰ মনটো সকামি আৰু ইয়াৰ বিজ্ঞানসন্মত কথাটো চাব প্ৰত্যেক মানুহে আমি ঈশ্বৰৰ ওচৰত সুখ আৰু শান্তি বিচাৰো হয়নে বাৰু ভুলতো আমি কৈছো নে প্ৰভু মোক সুখ শান্তি নালাগে দুখ আৰু অশান্তি দিয়া দিয়া কৈ পাইছো নে বাৰু এতিয়া বিচৰাটো বেছিকে পায় নে নিবিচৰাটো বেছিকে পায় অ দুখক লাগিয়া যেহে নপুৰুষে একো যত্ন নকৰয় তথাপি তো আনি মিলাবয়দৈৱে অন্তে দুখ ন দোষবিলাক নিবিচাৰিলেও যেনেদৰে মানুহৰ জীৱনলৈ দোষবিলাক নিজে নিজে নামি আহে ঠিক সেইদৰে সেইহিমতে জানা পুখু আখি মিলে অ দোষ গোচেতে টি ক্ষণে আকৌ লাগি যত্ন কৰিব নালাগে দেখিও বিচাৰি মনে ঠিক সেইদৰে সুখবিলাকো আহিব আপোনাৰ জীৱনলৈ সুখৰ কাৰণে যত্ন কৰিব নালাগে আমি মাত্ৰ যত্ন কৰিব লাগে ভক্তিৰ কাৰণে অৰ্থাৎ কৃষ্ণৰ কথা শুনিবৰ কাৰণেহে যত্ন কৰিব লাগিব বোলে অকল শুনি থাকিলে হব নে বোলে নহব শুনি থাকিলে নহব আপুনি কিবা এটা অসুখ হ'ল ডাক্তৰৰ ওচৰলৈ গ'ল ডাক্তৰে চাই চিতি কলে নাই চিন্তা কৰিব নালাগে মই দহ দিনৰ টেবলেট দিছোঁ ৰাতিপুৱা এটা গধূলি এটা খাই দিয়ক ভাল হৈ যাব কথাটো আপুনি কাণেৰে শুনিলে আহি যদি ঘৰলৈ আহি সেই কাগজখনকে পঢ়ি থাকে দেৱাইটো যদি আনি নাখায় বেমাৰ ভাল হ'বনে বাৰু এতিয়া আমাৰ সেইটোহে হৈছে ভাগৱত পঢ়ি আছোঁ পঢ়ি আছোঁ পঢ়ি আছোঁ এই ভাগৱতে কোৱা কথাবিলাক আমি পালন নকৰোঁ সেইকাৰণে ভাগৱতৰ ভাতটোৱে কৈছে ভাত দ্বীপটোও শচিতানন্দ ভাগৱত শুনি থাকিলেই নহ'ব পঢ়ি থাকিলেই নহ'ব ভাগৱত শুনি বা পঢ়ি কথাবিলাক ভাবি ব্যৱহাৰিক জীৱনত তাত তাক পালন কৰাটোহে প্ৰকৃত শ্ৰৱণ বুলি কৈছে এতিয়া বাপে যে ভাগৱতৰ আৰম্ভণিতে গ'লে সকলোৱে নিগমৰ কল্পটোৰোঁ তাৰ ফলম অহা ভাগৱত তাৰমানে কি নহয় সকলো নিগমৰ কল্পটো তাৰমানে নিগম শব্দতে বেদক বুজাইছে বেদ শাস্ত্ৰসমূহক এজোপা কল্পতৰ বৃক্ষ বুলি কৈছে সেই বেদৰূপী কল্পতুৰ বৃক্ষজোপাত এটাই মাত্ৰ মহান ফল লাগিছে যাৰ নাম ভাগৱত আৰু সেই ভাগৱতৰ ৰসটো পান কৰিবলৈ কেনেকুৱা শুনিবলৈ ও স্বাদ তয় মৃতময় কেৱলে আনন্দ ৰস আছিল অপূৰ্বত বৈকুণ্ঠত কৃষ্ণৰ কৃপাটো পাছে অৰ্ধেক বয়স গৈলে পাৰিলা ব্ৰহ্মা পদ্ম কলপ অমৃতৰ দৰে সোৱাদ যিমানে শুনিব সিমানে আপোনাৰ মনৰ আনন্দৰ গতিবেগটো বাঢ়ি বাঢ়ি গৈ থাকিব সেইকাৰণে ভাগৱত শুনি থকা অৱস্থাত আমি নিজক সদায় দুটা প্ৰশ্ন কৰিব লাগে প্ৰথম প্ৰশ্ন হ'ল ভাগৱতৰ কথাবিলাক অমৃতৰ দৰে সোৱাদ লাগিছেনে নাই দ্বিতীয় প্ৰশ্ন হ'ল ভাগৱত শুনাৰ ফলত মনলৈ আনন্দ আহিছে নে নাই বোলে নাই অহা আনন্দ আনন্দৰ বিপৰীত আমনিহে লাগিছে আৰু জানক আৰু আপোনাৰ পূৰ্বজন্মৰ কিবা বিকাৰ এটা আছে যি মানুহৰ পূৰ্বজন্মৰ বিকাৰ থাকিব সেই ভাগৱত যিমান অমৃত হলেও সোৱাদ নাপায় গোটেই জীৱনটো ভাগৱত শুনিলেও তেওঁৰ মনলৈ আনন্দ নাহে পূৰ্বজন্মৰ বিকাৰটো কি সু কীৰ্তি আশ্ৰয় বিচাৰি পাই বেক নাম সীতম হা শ্ৰয় যাৰ অনেক জন্মৰ সুকীৰ্তি মানে সৎ কৰ্মৰ ফল মহামুণ্য জন্মহে আছে তেওঁলোকেহে ভাগৱত শুনিবলৈ ইচ্ছা কৰিব তেওঁলোকে ভাগৱত শুনি ভাল পাব আৰু তেওঁলোকে ভাগৱত পঢ়িবা শুনি ভাগৱতৰ মূল তত্ত নাম বস্তুটো বিচাৰি পাব আৰু ইয়াৰ বিপৰীতে ঐ অনেকজন মে মহা পাপয়া নলৈ বে কৃষ্ণৰ নাম নিন্দে মহ পাপো ঈশ নাম নলয় নলে ভাগৱত নুশুনে ধুতি পিন্ধি বা চাদৰ মেখেলা পিন্ধি নামঘৰলৈ যাব হোৱা নাই এইটো বয়সত তোৰ শৰণ ভজন লব হোৱা নাই হয়নে বাৰু সেইকাৰণে ভাগৱতে কৈছে এতিয়া কলি যুগ কলি যুগত কলিয়ে কি কৰিলে অসৎ কৰ্মৰ দুৱাৰ বিলাক মুকলি কৰি থৈ দিছে সেইকাৰণে আজিকালি মানুহে বেয়া কাম কৰিবলৈ ভয়ো নকৰে এক্সিডেণ্ট হৈ মৰে চকু আগত কিমান ঘটনা হৈ আছে স্পীডত বাইক চলাবলৈ ভয় নকৰে লাহে লাহে চলাবলৈহে ভয় কৰে কলিৰ প্ৰভাৱ যিবিলাক খাদ্য খালে মানুহৰ স্মৃতি শক্তি বৃদ্ধি হয় আয়ুস বৃদ্ধি হয় স্বাস্থ্য সুন্দৰ হয় বল শক্তি বাঢ়ে সেই খাদ্য খাবলৈ মানুহে ভয় কৰে গাখীৰ খাবলৈ ভয় লাগে বোলে গেছৰ প্ৰব্লেম এই ইটো খাবলৈ ভয়ে নকৰাকৈ কুটুককৈ গিলি থৈ দিওঁ সেইটো খালে আকৌ আধা বয়সত মানে বেমাৰী হৈ যায় সেইটো কলিৰ প্ৰভাৱ সেইকাৰণে ভাগৱতে কৈছা সাৱধান তুমি ভক্তি কৰিবলৈ আহিছা ভকতৰ সংগলৈ আহিছা তাত কিন্তু বহুত বাধা বিঘিনি পাবা কিয়নো কলিয়ে সেই জীৱশ্ৰেষ্ঠ মনুষ্যৰ যেটো শ্রেষ্ঠ কর্ম পৃথিবীর একশত্রীর রজা হয়ে রজা পরীক্ষিতে নিজে করে থৈ থাকে ভাগবত শ্রবণ করা এইটো কিন্তু কলিয়া করবলে নিদিয়ে সেই কারণে কিনা মন তো স্থির করা ও হে নজানি মনস্থির করা নৰ নর নিদিলেও নেবাহা ভক্তি মধব দশজনে নিন্দা করলেও মাধবর ভক্তি নেৰিবা প্ৰয়োজন সাপেক্ষে আমি এই বাধা কৰিব পাৰিব লাগিব মনত ৰাখিবা কোনে কোনে কি কি বাধাৰ সম্মুখীন হৈছিলে কেনেদৰে অতিক্ৰম কৰিছিলে তাৰো নিদৰ্শন আমাক শাস্ত্ৰই আজি দেখ ও গুরুত্যাগ কইলে বিরোচনে নন্দন হাতী ত্যাগ কৰিলে ভকত বি ভীষণ বিৰোচনাৰ পুত্ৰ বলিয়ে নিজৰ কুলগুৰু শুক্ৰাশ্বৰ যোগে ত্যাগ কৰিছিলে ঈশ্বৰ প্ৰাপ্তিৰ কাৰণে বিভীষণে ককাই ভাই ত্যাগ কৰিলে প্ৰহ্লাদে কৰিলা ত্যাগয়োহাৰ পিতা ভগৱান ভৰতে তেজী লহনী জমাতা ভৰতে নিজৰ মাতৃক ত্যাগ কৰিলে প্ৰহ্লাদে নিজৰ পিতৃক ত্যাগ কৰিলে গোপীগণে স্বামী ত্যাগ ভাগ হি সৰ্বদেৱ ত্যাগ কৰিলে ভৃগু হোৱা দিমনি ভৃগুৱাদী মুনীয়ে দেৱ দেৱতাৰ সংগই ত্যাগ কৰি গোকুল আৰু গোপীসকলে নিজৰ স্বামীকেই ত্যাগ কৰিলে কৃষ্ণৰ বাংশীৰ ধ্বনি শুনি দৌৰ মাৰিলে বৃন্দাবনলৈ নিজৰ নিজৰ স্বামীয়ে বাধা দিছিলে বোলে দুৱাৰ ডাং মাৰি ৰাখিব নোৱাৰিলে স্বামী ত্যাগ মানে আইসকলে ভুল নুবুজিব আকৌ কাজিয়া লাগি মাকসলৈ যোৱা কথা কোৱা নাই আপুনি ভাগৱতলৈ যাবলৈ ওলাইছে এনেকুৱা যদি স্বামীয়ে বাধা দিয়ে নোৱাৰা যাব সেই বাধা অতিক্ৰম কৰিব বাৰু যে কি নহওক আমি যেতিয়া ভাগৱত শুনি এই ভাগৱতৰ কথাবিলাক ভাবিম ৰসটো যেতিয়া পাই যাম আমিও তেতিয়া এই বাধা বিঘিনিবিলাক অতিক্ৰম কৰিব পাৰিম গতিকে কোনটোৱে সেইকাৰণে দুখ বিচাৰিলে দুখতহে ঈশ্বৰলৈ মনত পৰিব এতিয়া বা ভূমিকম্পতা আহি যাওকচোন সকলোৱে কৃষ্ণ কৃষ্ণ বুলি চিঞৰিব নহয় নহয় বাৰু দ্বিতীয়টো এইটো বৰ দিয়া আন দেৱ ধৰ্ম ক নযাও ক মূৰ মতি তোমাৰৰ চৰণে হওক নিৰন্তৰে লতি মই যিমান বিপদত পৰিলেও মোক ধৈৰ্য শক্তিটো দিয়া যাতে তোমাৰ দুখানী চৰণেৰি মোৰ মনটো আনলৈ ধাৱমান নহয় যেনেদৰে গংগা নদী সাগৰৰ অভিমুখে বৈ যাওঁতে সেই গংগাক বিভিন্ন জাজিয়ে বাধা দিয়ে সেই জাজিৰ বাধা অতিক্ৰম কৰি যেনেদৰে গংগা নদী সাগৰত পৰেগৈ যেন জাজে গংগাক নিৰোধ কদি তথাপিতো সাগৰত পৰে দেৱ নদী ঠিক সেইদৰে এৰাম সেইদৰে বিঘ্নিকো নগনি মমন সদায় স্মৰ কমাত্ৰ তোমাৰ স্বৰ সেইদৰে মোৰ মন ৰূপী গংগা নদীখন তোমাৰ চৰণৰূপী সাগৰখনলৈ বৈ যাওঁতে সংসাৰৰ বিভিন্ন বিপদ বিঘিনিয়ে বাধা দিব সেই বিপদ বিঘিনি নেওচি যাতে মোৰ মনটো সদায় তোমাৰ চৰণত মজি থাকে এইটোকে কৃপা কৰা এইটো হল নিষ্কাম বাকী পাৰ্থিব সুখ ভোক ধন পইচা পাতি চাকৰি বাকৰি বিচৰাটো হল সকাম গতিকে কপিল প্ৰভুৱে কৈছে সুদৃঢ় বিশ্বাসে মোৰ চৰণত শৰণ লৈ যেতিয়া মোৰ গুঞ্জ লীলা চৰিত্ৰ বিলাক ভকতৰ সংগত শুনিবা শুনোতে শুনোতে মনৰ পৰা সেই কামনা বাসনা বিলাক দূৰ হৈ গুচি যাব কৃষ্ণ বাহক বাহক